ভাৱে কিন্তু তেওঁলোকৰ লগত আলোচনাত মিলিত হৈছিল আৰু খিলঞ্জীয়া ল'ৰাজনক নিজৰ প্ৰাপ্য অধিকাৰ পাবলৈ তেওঁলোকে দাবী জনাইছিল আৰু সেইমতে তেওঁ পাইছিল। তাৰপিছত আমি দেখা পালোঁ যে পিছদিনাখন পল্টন বজাৰ আৰক্ষী থানাই সাতটাকৈ ভুৱা গোচৰত আমাৰ চাৰিসতীৰ্থ কাৰাগাৰলৈ প্ৰেৰণ কৰিছে। আমি এটা কথা সুধিব বিচাৰিছোঁ, একো তদন্ত নকৰাকৈ আমাৰ ওচৰত সম্পূৰ্ণ ভিডিঅ' ফুটেজ আছে, কল্যাণ ভাগৱতীৰ ফেচবুক একাউণ্টত সম্পূৰ্ণ ভিডিঅ' ফুটেজত দেখা আছে যে সম্পূৰ্ণ শান্তিপূৰ্ণভাৱে আলোচনা হৈছে আৰু শান্তিপূৰ্ণভাৱে নিজৰ সেই স্বত্বাধিকাৰীয়ে নিজৰ ভুলটো মানি লৈছে। তাৰপিছতো কিন্তু আৰক্ষীয়ে একো তদন্ত নকৰাকৈ আমাৰ চাৰি সাতটাকৈ ভুৱাৰ পিছত আজি আমাৰ কেন্দ্ৰীয় নেতাসহ গুৱাহাটী মহানগৰ সমিতিৰ লোকক আজি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে। ন্যায় ব্যৱস্থাৰ ওপৰত আমাৰ আস্থা আছে, অতি সোনকালে আমাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু চাৰি সতীৰ্থ ওলাই আহিব বুলি আমি আশাবাদী। আৰু আমি এই মঞ্চৰ পৰা এটা কথা ক'ব বিচাৰোঁ যে বীৰ লাচিত না অসম অটল অদম্য আৰু অজয়। বীৰ লাচিত না অসমে যেতিয়াই খিলঞ্জীয়া ক'ৰবাত বিপদ হ'ব বীৰ লাচিত না অসমে আহিব, তেওঁলোকক সহায় হাত আগবঢ়াব। আৰু আমি এটা কথা গৃহ বিভাগকো আমি অনুৰোধ জনাব বিচাৰিছোঁ যে এটা অনা অসমীয়া লভিয়ে প্ৰত্যেক দিনাখনেই কিন্তু খিলঞ্জীয়া লোকক কিন্তু বিভিন্ন প্ৰকাৰে কিন্তু সেৱ প্ৰতিপন্ন কৰিব চেষ্টা কৰিছে। তাৰ ওপৰতো কিন্তু আৰক্ষী প্ৰশাসন কৰা চৰকাৰখনে অলপ নাকি লগাব বুলি আমাৰ আশীৰ্বাদী, আমি আশাবাদী। ধন্যবাদ, জয় আৰক্ষী।